আচাৰখিনি বনাবলৈ আমি প্ৰথমে নহৰুখিনি গুচাই লৈছোঁ আৰু যিখিনি ডাঙৰ ডাঙৰ নহৰু আছে সেইখিনি আমি সৰু সৰুকৈ আমি টুকুৰা কৰি লৈছোঁ আৰু অলপমান নিমখ সানি থৈ দিছোঁ আৰু আমি মছলা লৈছোঁ আমি জিৰা লৈছোঁ তাৰপিছত আমি ধনিয়া তাৰপিছত ইফালে হ'ল পাঁচফোৰণ তাৰপিছত অলপমান চফ লৈছোঁ তাৰপিছত সৰিয়হ আৰু এইখিনি অলপ আজৱাইন লৈছোঁ যাতে আমাৰ গোটেই মছলাখিনিয়ে আমাৰ আচাৰটো ভাল কৰে এতিয়া গেছটো অন কৰি কেৰাহীখন দি লৈছোঁ আৰু এই মছলাখিনি কেৰাহীখনত অলপ গৰম কৰি ল'ম গৰম কৰি ল'লে মছলাটো যিমান জলকীয়া গোটেইখিনি মানে আৰু সোনকালে ফ্ৰাই হ'ব আমি মছলাখিনি দি লৈছোঁ To the wish you were here but you're not, 'cause the drinks bring back all the memories of everything we've been through. Toast to the ones here today. আৰু ভালদৰে ঠাণ্ডা হোৱাৰ পিছত আমি মছলাখিনি গ্ৰাইণ্ড কৰিবৰ কাৰণে ৰেডি কৰিছোঁ এতিয়া কেৰাহীটো গৰম হোৱাৰ পিছত আমি তেল ঢালি দিম তেলখিনি অলপ ঠাণ্ডা হ'বলৈ দিছোঁ তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত আমি এতিয়া তাতে নহৰুখিনি দি দিম